Hello everyone, welcome back to the Parags FinDemy. Bortoman share market loi gutei ahomote hoi soi choli ase. Hebhabe ajir video tu ami janim share market for beginners. Kintu tar agote jodi apuni mur channel tu prothom bar babe sai ase, eta subscribe koribo aru video tu eta like kori jabole na pahoribo. Janu ahok share market ki hoy for beginners. Share market shobdo tu khunibole jodi bhoy bhoy lage, tothapi iar bishoye jodi apuni bhalkoi jane, tene hole I khubei romanchokor hobo pare. Ajir video tu ami share market ro bishoye ekebare sohojot apunak bujabole মইয়ার আগৰ ভিডিওটোত কৈছিলো যে কোম্পানীৰ শেয়ার্স কি হয় অৰ্থাৎ কোম্পানীয়ে পাবলিকৰ পৰা ফান্ডিং উঠাবৰ বাবে তেওঁলোকৰ শেয়ার্স বা অংশ কি কৰে বজাৰত মুকলি কৰি দিয়ে আমি জেনে কৈ বজাৰত গৈ পলাই অন্যান্য বস্তু কিনু আৰু বেচু ঠিক তেনে কৈ এনেকুৱা এটা প্ল্যাটফৰ্ম আছে যোত আমি কি কৰিব পাৰো কোম্পানীৰ শেয়ার্সটো বেচা কিনা কৰিব পাৰো আৰু সেই প্ল্যাটফৰ্মটো হৈছে এনএসসি আৰু বিএসসি এনএসসি হৈছে ন্যাশনাল ষ্টক এক্সচেঞ্জ আৰু বিএসসি হৈছে বোম্বে ষ্টক এক্সচেঞ্জ ধৰি লওক এনএসসি আৰু বিএসসি এনেকুৱা দুখন দোকান যিখন দোকানৰ পৰা আপুনি কি কৰিব পাৰে কোম্পানীৰ শেয়ার্স কিনিব পাৰে আৰু কোম্পানীৰ শেয়ার্স বিক্ৰী কৰিব পাৰে আমি যেতিয়া কোম্পানীৰ শেয়ার কিনো কোম্পানীৰ শেয়ার প্ৰাইছটো উঠানমা হৈ থাকে আৰু এনেদৰে উঠানমা হৈ দিঘলিয়া সময়ৰ বাবে যদি আপুনি কিনি থৰি দিও তেনেহলে ইয়াৰ প্ৰাইছটো বাহি বাহি গৈ থাকে গতিকে আমি যদি কম দামত কোনোবা এটা কোম্পানীৰ শেয়ারটো কিনিব পাৰো তাৰ প্ৰাইছটো যেতিয়া বাহি যায় আৰু তেতিয়া আমি বিক্ৰী কৰিব পাৰো তেতিয়া হলে তাৰ পৰা আমাৰ এটা লাভ দ্বিতীয়তে আমি যেতিয়া কোনোবা এটা প্ৰতিষ্ঠিত কোম্পানীৰ শেয়ার কিনো সেই কোম্পানীটোৱে তেওঁলোকৰ কিছু লাভাংশ আমাক ডিভিডেণ্ড হিচাপে দিয়ে ডিভিডেণ্ডটো হৈছে এক প্ৰকাৰৰ বোনাস যিটো আমি কোম্পানীৰ পৰা পাওঁ গতিকে আমি যদি কোম্পানীৰ শেয়ার কিনি থওঁ তেনেহলে আমি প্ৰতি বছৰে কোম্পানীৰ ডিভিডেণ্ড লাভ কৰিব পাৰোঁ আৰু কোম্পানীৰ শেয়ারটো যেতিয়া দাম বাঢ়িব তেতিয়া বিক্ৰী কৰি তাৰ পৰাও এক লাভ আমি পাব পাৰোঁ যেতিয়া আপুনি শেয়াৰ মার্কেটৰ কথা শুনে তেতিয়া আমি কেইটামান শব্দ শুনিবলৈ পাওঁ প্ৰথমটো হৈছে শেয়ার বা ষ্টক শেয়ার মানে হৈছে ষ্টক ষ্টক মানে হৈছে শেয়ার অৰ্থাৎ কোম্পানী এটাৰ যেতিয়া আমি এটা শেয়ার কিনো তাক ষ্টক বুলিও কোৱা হয় দ্বিতীয়তে আপুনি হয়তো শুনিছে বুল মার্কেট বা বিয়ার মার্কেট বুল মার্কেট বা বিয়ার মার্কেট কি হয় আমি আগতেই কৈছো যে শেয়ার মার্কেটত সদায় এটা ফ্লাকচুয়েশন হৈ থাকে অৰ্থাৎ তাৰ প্ৰাইছটো উঠানমা হৈ থাকে কেতিয়াবা কেতিয়াবা তাৰ প্ৰাইচ উঠি উঠি গৈ থাকে সেই উঠি উঠি গৈ থকা মার্কেটখনকে বুল মার্কেট বুলি কয় আৰু কেতিয়াবা শেয়ার মার্কেটৰ প্ৰাইচ যিকোনো কাৰণতে কমি কমি গৈ থাকে যেতিয়া তাৰ প্ৰাইচ কমি কমি গৈ থাকে তাক বিয়ার মার্কেট বুলি কয় আইপিও কি হয় আইপিও মানে হৈছে ইনিচিয়েল পাব্লিক অফাৰিং অৰ্থাৎ কোম্পানী এটাই যেতিয়া প্ৰথমবাৰৰ বাবে পাব্লিক ফাণ্ডিঙৰ বাবে তেওঁলোকৰ শ্বেয়াৰ্চ বজাৰত মুকলি কৰে তাক আইপিও বুলি কোৱা হয় ব্ৰকাৰ বৰ্তমান সময়ত মোবাইলতো বহুতবিলাক ব্ৰকাৰ এপ আছে যেনে গ্ৰ' ধন জিৰোধা এনজেল ওৱান এইবিলাক হৈছে একো একোটা ব্ৰকাৰ বা আপুনি আৰু আপুনি অফলাইন ব্ৰকাৰৰ ওচৰতো যাব পাৰে যেনে মতিলাল ওচৱাল আই আই এফ এল এইবিলাক হৈছে অফলাইন ব্ৰকাৰ ব্ৰকাৰৰ কাম কি ব্ৰকাৰে আপোনাক শ্বেয়াৰ এটা বেচা কিনা কৰাত সহায় কৰে ব্ৰকাৰ হৈছে এটা মিডিয়াম বা এটা প্লেটফৰ্ম যাৰ জৰিয়তে আপুনি কোনোবা এটা কোম্পানীৰ শ্বেয়াৰ্চ বেচা কিনা কৰিব পাৰে আমি যেতিয়া বস্তু এটা কিনিবলৈ যাওঁ আমি এখন দোকানলৈ যাওঁ আৰু দোকানৰ পৰা গৈ আমি নিজে কিনিব পাৰোঁ কিন্তু শ্বেয়াৰ এটা কিনিবলৈ হ'লে আপুনি ডাইৰেক্ট এনএসসিৰ অফিচলৈ গৈ কিনিব নোৱাৰে আপুনি এটা ব্ৰকাৰৰ সহায়তহে সেই কোম্পানীৰ শ্বেয়াৰটো কিনিব লাগিব আৰু এনে ব্ৰকাৰবিলাক হৈছে জিৰোধা এঞ্জেল ওৱান আই আই এফ এল মতিলাল ওচৱাল এইবিলাক হৈছে একো একোটা ব্ৰকাৰ বা বেংকবিলাকো একো একোটা ব্ৰকাৰ হ'ব পাৰে আপুনি হয়তো ভাবিছে এতিয়া যে মই কেনেকৈ ষ্টাৰ্ট কৰিম আপুনি ষ্টাৰ্ট কৰিবলৈ প্ৰথমতে আপুনি এটা ডিমেট একাউণ্ট খুলিব পাৰে আৰু ডিমেট একাউণ্টটো আপুনি অনলাইন মোবাইলৰ যিকোনো ধৰণৰ ব্ৰকাৰ এপ যেনে জিৰোধা ধন গ্ৰ' এই এপবিলাকৰ পৰা খুলিব পাৰে অন্যথা আপুনি ব্ৰকাৰৰ অফিচলৈ গৈ আপুনি তেওঁলোকৰ পৰা খুলিব পাৰে অন্যথা আপুনি বেংকলৈ গৈ বেংকৰ পৰাও এটা ডিমেট একাউণ্ট খুলিব পাৰে যিবিলাক বেংকৰ ব্ৰকাৰ আছে তাৰপিছত আপুনি ফাণ্ডামেণ্টেলি ষ্ট্ৰং কোনোবা কোম্পানী এটা ছিলেক্ট কৰিব লাগিব এই ক্ষেত্ৰত আপুনি বহুত ৰিচাৰ্জ কৰিব লাগিব আৰু ৰিচাৰ্জৰ বাবে আপুনি কোনোবা ছেবি ৰেজিষ্টাৰ্ড এডভাইজাৰৰ সহায় ল'ব পাৰে অন্যথা আপুনি ফাণ্ডামেণ্টেল আৰু টেকনিকেল এনালাইচিছ কৰি আপুনি নিজেই তেনেকুৱা ধৰণৰ ষ্টকছ বাছি উলিয়াব পাৰে ষ্টকছ বাছনি কৰোঁতে এই ক্ষেত্ৰত মনত ৰাখিব যাতে কোম্পানীবিলাক ফাণ্ডামেণ্টেলি ষ্ট্ৰং হয় ফাণ্ডামেণ্টেলি ষ্ট্ৰং মানে লাৰ্জ কেপ কোম্পানী অৰ্থাৎ ইণ্ডিয়াৰ যিবিলাক টপ কোম্পানীজ আছে সেইবিলাক কোম্পানীত যদি আপুনি ইনভেষ্ট কৰে তেতিয়াহ'লে ৰিস্কটো অলপ কমি থাকে তিনি নম্বৰ ষ্টেপটো হ'ব ষ্টাৰ্ট স্মল অৰ্থাৎ আপুনি যেতিয়া আৰম্ভ কৰিব প্ৰথমতে কম কম পইচাৰে আৰম্ভ কৰক প্ৰথমতে আপুনি বহুত পইচা শ্বেয়াৰ মাৰ্কেটত লগাই নিদিব আপুনি আৰম্ভ কৰক আৰু শিকক ইয়াৰ বিষয়ে শিকি থকাটো জানি থকাটো বা অভিজ্ঞতা থকাটো বহুত জৰুৰী হৈ পৰে আৰু এনেদৰে কম কমকৈ ইনভেষ্ট কৰি থকাৰ পাছত যেতিয়া আপোনাৰ আত্মবিশ্বাস আহিব বা কনফিডেঞ্চ বাঢ়িব তেতিয়া আপুনি ইয়াত সৰহকৈ পইচা ইনভেষ্ট কৰিব পাৰিব আৰু চাৰি নম্বৰতে আপোনাৰ ইনভেষ্টমেণ্টখিনি ৰেগুলাৰলি মনিটৰ কৰি থাকিবলৈ নাপাহৰিব মনত ৰাখিব
থাকিবো মার্কেট খন শর্ট টার্মত সদায় ফ্লাকচুয়েট হৈ থাকিবো গটি কারণে আপনি লং টার্মৰ কাৰণে ইনভেষ্ট কৰিব আৰু শর্ট টার্মত এই ফ্লাকচুয়েশন খিনি দেখি আপুনি পেনিক নহব অর্থাৎ ভয় নাখাব বা চিন্তিত নহব আপুনি লং টার্মৰ গোল ৰাখিব আৰু লং টার্মত এই স্টকস কিনে নিশ্চয় ভাল পারফর্ম কৰিব আপুনি যদি ফান্ডামেন্টালি স্ট্রং স্টক কিনে তেনেহলে লং টার্মত গৈ পেলাই কি সদায় ভাল পারফর্মেন্স দিব পাঁচ নম্বৰ হৈছে ইয়াৰ বিষয়ে আপুনি যিমান পাৰি সিমান নলেজ গুটাবলৈ চেষ্টা কৰক আপুনি বিভিন্ন ধৰণৰ কিতাপ পঢ়ক বা ইউটিউবত বিভিন্ন ধৰণৰ ভিডিঅ' চাওক ইয়াৰ বিষয়ে যিমান পাৰি সিমান শিকিবলৈ চেষ্টা কৰক শেয়াৰ মাৰ্কেটত যদি আপুনি সঠিকভাৱে ইনভেষ্টমেণ্ট কৰে তেনেহলে ই ভৱিষ্যতে গৈ আপোনাৰ বাবে খুবেই ভাল এটা অভিজ্ঞতা হৈ পৰিব কিন্তু মনত ৰাখিব আপুনি যদি দীঘলীয়া সময়ৰ বাবে ইনভেষ্ট কৰে তেনেহলে আপোনাৰ পইচাখিনি দীঘলীয়া সময়ৰ বাবে থৈ দিলে কম্পাউণ্ডিং হৈ গৈ থাকিব আৰু এনেধৰণে কম্পাউণ্ডিঙৰ ফলত কি হ'ব আপুনি ডিভিডেণ্ডো লাভ কৰি থাকিব লগতে আপুনি কেতিয়াবা কোম্পানীয়ে দিয়া বোনাছ শ্বেয়াৰছ বা শ্বেয়াৰ স্প্লিট কৰিলেও আপুনি ইয়াৰ পৰা লাভান্বিত হ'ব বোনাছ শ্বেয়াৰ হৈছে ধৰক আপোনাৰ হাতত দহটা শ্বেয়াৰ আছে তেনেহলে কোম্পানীয়ে পাৰ টেন শ্বেয়াৰ আপোনাক এটা শ্বেয়াৰ গিফ্ট কৰিব পাৰে আৰু স্প্লিট হৈছে ধৰক আপোনাৰ হাতত দুটা শ্বেয়াৰ আছে তেনেহলে কোম্পানীয়ে দুটা শ্বেয়াৰক স্প্লিট কৰি তাক আকৌ চাৰিটা বনাব পাৰে এনেধৰণে শ্বেয়াৰ স্প্লিট কৰিলে বা বোনাছ শ্বেয়াৰ ইছ্যু কৰিলে বা ডিভিডেণ্ড দিলে আপুনি তিনিও ধৰণে কোম্পানীৰ শ্বেয়াৰখিনি বেনিফিটেড থাকিব পাৰিব আজিৰ ভিডিঅ'টো ইমানেই আছিল ইয়াৰ পিছত আমি এই বিষয়ত আৰু ভিডিঅ' দিবলৈ চেষ্টা কৰিম আপোনালোকক শিকাবলৈ চেষ্টা কৰিম এই ভিডিঅ'সমূহ মাত্ৰ এটা এডুকেশ্যনেল পাৰ্পজৰ বাবেহে কোনো বাই চেল ৰিকমেণ্ডেশ্যন ইয়াতে নাই আৰু ইয়াৰ পিছত আপুনি কি ভিডিঅ' চাব বিচাৰে কমেণ্টত জনাবলৈ নাপাহৰিব